নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ পদুনা আৰু আমৰ সোৱাদ লগা চাটনি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। চাওকচোন, দেখিবলৈ ইমান ধুনীয়া হৈছে, খাবলৈ কিন্তু বহুত ভাল লাগিলে। আপোনালোকে বাৰু পদুনা আৰু আমৰ চাটনি খাই ভাল পায়নে? মই কিন্তু বহুত ভাল পাওঁ এনেদৰে খাবলৈ। মই এতিয়া প্লেট এখনতে লৈছোঁ চব, জিৰা, নহৰু, জলকীয়া আৰু আদা লৈছোঁ। মই পদুনাখিনি ধুই পিনি খৰাহীটোতে থৈ লৈছোঁ, লগতে আম এটা কাটি লৈছোঁ। মই আমটো এতিয়া প্লেট এখনতে কাটি লৈছোঁ। মই এতিয়া মিক্সি বাতিটোতে কাটি থোৱা আমখিনি দি লৈছোঁ। মই এতিয়া প্লেটত উলিয়াই থৈ দিয়া আদা, নহৰু, জলকীয়া এইবিলাক চব ইয়াতে ঢালি লৈছোঁ। লগতে পদুনাখিনিও দি লৈছোঁ মই ইয়াত। এতিয়া মই ইয়াতে নিমখ অকণমান দি লৈছোঁ। নিমখ দিয়াৰ পাছতে পানী অকণমান দি ল'ম। এইখিনি মই মিক্সিত পিচি আনিলোঁ। এই পদুনা আৰু আমৰ ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।